Welcome to my channel, Trubo Educational. Apunalukok swagatam janaisu. Aji apunalukok moi eta question khudhim. Je option trading or khetrot support and resistance besi important ne? Ne demand and supply besi important. Apunaluke question to bhalore hunok aru apunaluke realize korok kuntu bishesh important. Horu udahoronor dara apunalukok moi bujabo bisarisu. Sao. আজিৰ পৰা 15 বছৰ আগতে যেতিয়া মই বিশেষকে এলপি স্কুল গৈছিলোঁ তেতিয়া আমি কি নিছিলোঁ জানানে কঠ লৈ গৈছিলোঁ আমি স্কুলত বহিবৰ বাবে কিন্তু এতিয়া সময়ৰ পৰিৱৰ্তন হৈছে আৰু এতিয়া লৰাছলিয়ে এলপি স্কুললৈ কঠ নিনিয়ে এসি ৰুমৰ ভিতৰত বহি তেওঁলোকে পঢ়া শুনা কৰে চাও এইটো মই কব নোৱাৰো যে এইটো মোৰ বেডলাক আছিল বুলি কিয়নো এইটো হৈছে সময়ৰ ডিমাণ্ড সময়ৰ লগে লগে পৰিস্থিতিবিলাকো সলনি হয় ঠিক তেনেদৰেই ট্ৰেডিঙৰ ক্ষেত্ৰতো এনেধৰণৰ আওপুৰণি প্ৰক্ৰিয়াবোৰ এতিয়া বৰ্তমান নেখাতে এতিয়া ট্ৰেডিঙৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো সলনি হৈছে আৰু এই প্ৰক্ৰিয়াটোৰ জ্ঞানৰ পৰা আমাক সদায় আঁতৰত ৰাখে কাৰণেই মেক্সিমাম ট্ৰেডাৰে আজি লছ কৰি থাকে গতিকে আমি এই আওপুৰণি পদ্ধতিবোৰ বাদ দি আমি নতুন ডাইনামিক ট্ৰেডিং পদ্ধতিবিলাক ব্যৱহাৰ কৰিব লাগিব তেতিয়াহে আমি ট্ৰেডিঙত সফল হ'ব পাৰিম এজন ট্ৰেডাৰৰ ভিতৰত 90জন ট্ৰেডাৰেই ছাপোৰ্ট আৰু ৰেজিষ্টেন্সত নিজৰ পজিচন বনায় আৰু সদায় লষ্টৰ সন্মুখীন হয় কাৰণ এই ছাপোৰ্ট আৰু ৰেজিষ্টেন্সৰ যিটো ফৰ্মুলা আছিলে বৰ্তমান সেই ফৰ্মুলা ৰিয়েল মাৰ্কেটত নাখাতে গতিকে আমি প্ৰফিট কৰিম কেনেকৈ এটা ডাঙৰ প্ৰশ্ন আৰু মই এই ভিডিঅ'টোত আজি আপোনালোকৰ সন্মুখত সকলোবোৰ ব্যাখ্যা কৰিম যাতে আমি সদায় প্ৰফিট কৰিব পাৰোঁ চাওক প্ৰকৃত নলেজ লৈ যিকোনো কাম কৰিলে আমি সফল হ'ম নহ'লে আমি কেতিয়াও সফল হ'ব নোৱাৰোঁ আজি আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে নিশ্চয় এটা কথা চিয়'ৰ যে আপোনালোকে ট্ৰেডিং কৰিব বিচাৰে চাওক ট্ৰেডিং কৰি মানে আপোনালোকে যথেষ্ট টকা ইনকাম কৰিব বিচাৰে যি টকাৰে আপোনালোকৰ জীৱনত থকা সকলো অভাৱ অভিযোগ সকলোবোৰ দূৰ কৰিব বিচাৰে পৃথিৱীত কোনে ইনকাম কৰা নাই যদি চব্জি বিক্ৰী কৰাজনে ইনকাম কৰিছে আদানী আম্বানীও ইনকাম কৰিছে কিন্তু আদানী আম্বানী আৰু চব্জি বিক্ৰী কৰা সেই দোকানীজনৰ মাজৰ পাৰ্থক্যটো কি আৰু এই পাৰ্থক্যটো যেতিয়াই আপোনালোকে উলিয়াব পাৰিব তেতিয়াই আপোনালোকে ট্ৰেডিঙত ছাকচেছফুল হ'ব চাওক এজনে যদি 10,000 টকা ইনভেষ্ট কৰিছে তেওঁ এক্সপেক্ট কৰিছে 100 টকা আৰু আনজনে কোটি টকা ইনভেষ্ট কৰিছে আৰু তেওঁ এক্সপেক্ট কৰিছে 100,000 টকা গতিকে বেপাৰীবিলাকৰ অৰ্থাৎ আমি সকলোবোৰ বেপাৰী আৰু বেপাৰৰ এটাই ধৰ্ম যে আমি যিমান টকা ইনভেষ্ট কৰিম তাৰ আউটকামটো আমি সিমানেই পাম যদি আমি ইনভেষ্ট কৰা কেপিটেলৰ ওপৰত যদি আমি আনএক্সপেক্টেড কিছুমান লাভৰ আশা কৰোঁ তেতিয়াহ'লে আমাৰ ব্যৱসায়টো কেতিয়াও নচলিব চাওক ট্ৰেডিঙত টকা ইনকাম কৰাটো ডাঙৰ কথা নহয় ট্ৰেডিঙত কনচিষ্টেণ্টেঞ্চি মেইনটেইন কৰাটোহে ডাঙৰ কথা যিদিনাৰ পৰা আপোনালোকে 100 টকা ইনভেষ্ট কৰি 1 টকাৰ এক্সপেক্ট কৰিব যিদিনাৰ পৰা আপোনালোকে মাৰ্কেটৰ লগত ফাইট কৰিবলৈ এৰিব যিদিনাৰ পৰা আপোনালোকে এটা প্ৰপাৰ ছেটআপ বা ষ্ট্ৰেটেজি বাৰে বাৰে ব্যৱহাৰ কৰিব আৰু যিদিনাৰ পৰা আপোনালোকে আপোনালোকৰ কেপিটেলৰ 10 ভাগৰ এভাগ লৈ ট্ৰেডিং আৰম্ভ কৰিব তেতিয়াৰ পৰাই আপোনালোকৰ প্ৰফিটেবল ট্ৰেডিং জাৰ্ণি আৰম্ভ হ'ব মোক বিশ্বাস কৰক এই কথাখিনি আপোনালোকে সদায় মনত ৰাখিব আৰু চাওক মই আজি আপোনালোকক এনেকুৱা এটা ছেটআপ বা এনেকুৱা এটা টেকনিক আপোনালোকক ক'ম যিটো টেকনিকৰ দ্বাৰা আপোনালোকে গম পাব মাৰ্কেট যদি ওপৰত গৈ আছে কিমান ওপৰলৈকে যাব আৰু যদি মাৰ্কেট তলত গৈ আছে কিমান তললৈ যাব মাৰ্কেট কোনটো পইণ্টৰ পৰা মাৰ্কেটে ৰিভাৰ্ছ কৰিব এই সকলোবোৰ লেবেলছ আপোনালোকে গম পাব আৰু এই লেবেলছবিলাকৰ ওপৰত যদি আপোনালোকে কাম কৰে তেতিয়াহ'লে আপোনালোকে সঠিক পজিশ্যন ল'ব পাৰিব আৰু এটা সঠিক পজিশ্যন ল'লেহে আপোনালোকে প্ৰফিট কৰিব পাৰিব আৰু এটা কথা মই কৈ থওঁ এই লেবেলছবিলাক
কিট সদায় যে কাম করিব তাক মই 100% গ্যারেন্টি দিব নোৱাৰো, কিয়নো ষ্টক মার্কেটত 100% বুলিবলৈ একো নাই। কিন্তু মই আপোনালোকক এটা কথা গ্যারেন্টি দিব পাৰো যে আপোনালোকে এই লেভেলসবিলাকৰ ওপৰত যদি কাম কৰে তেতিয়াহলে আপোনালোকে কেতিয়াও লোকসানৰ সন্মুখীন নহয়। কারণ আপোনালোকে 5 দিন যদি প্রফিট করে 2 দিন লোকসান হব পাৰে, কিন্তু 3 দিন আপোনালোকে প্রফিটতে থাকিব। আর আপোনালোকক মই কওঁ, চাওক এই লেভেলসবিলাক ইউজ করে চাওক, মই দিয়া টেকনিকটো ব্যবহার করে চাওক, আপোনালোকে ব্যাক টেস্ট করে চাওক। যদি ভাল লাগে তেতিয়াহলে কমেন্ট করব, মই উপসাসি, মই মোৰ লেভেলটো বহাবলৈ বিচৰা নাই। কিন্তু আপোনালোকে এই মই যিখিনি যিটো টেকনিকৰ বিষয়ে আপোনালোকক কম, এই টেকনিকটো আপোনালোকে নিজেই ব্যৱহাৰ কৰি চাওক আৰু লেভেলসবিলাকে ৱৰ্ক কৰিছে নে নাই চাওক। এইবিলাক হৈছে মাৰ্কেটৰ হিডেন টেকনিক, যিটো আপোনালোকক মই ফ্ৰী অফ কষ্ট আপোনালোকক দিব বিচাৰিছোঁ মোৰ অভিজ্ঞতাৰ পৰা। গতিকে আপোনালোকে এই টেকনিকটো ব্যৱহাৰ কৰিব, আহক আমি এই টেকনিকটো শিকোঁ। আজিৰ মোৰ এই ষ্ট্ৰেটেজিটো বহুত চিম্পল ষ্ট্ৰেটেজি হয়, আপোনালোকে চাই লওক যে আপোনালোকে সদায় সাপোর্ট এন্ড ৰেজিষ্টেন্সবিলাক আপোনালোকে এনেদৰে সুইংবিলাক দুটা সুইং মিলাই মিলাই আপোনালোকে কি করে ড্র করেছিলে, সব এনেদৰে ড্র করেছিলে আপোনালোকে, আপোনালোকে এনেদৰে সাপোর্ট ৰেজিষ্টেন্সবিলাক ড্র করেছিলে। কিন্তু আজিৰ পৰা এনেদৰে সাপোর্ট ৰেজিষ্টেন্স আপোনালোকে ড্র নকৰিব, কিয়নো এনে ধৰণৰ সাপোর্ট ৰেজিষ্টেন্সবিলাক কেৱল আপোনালোকেই নহয় পৃথিৱীৰ সকলোবোৰ ট্ৰেডাৰেই কি কৰে গম পায় যে আজি এই ৰেজিষ্টেন্সডাল আপুনিয়ে ড্র করা নাই, আপোনাৰ নিচিনা অসংখ্য ট্ৰেডাৰে ড্র কৰিছে আৰু সকলোবোৰে এই সাপোর্ট বা এই ৰেজিষ্টেন্সডালৰ ওপৰতেই সিহঁতে পজিশ্যন বনাবলৈ চাব। কিন্তু মেক্সিমাম ট্ৰেডাৰে যি ঠাইত পজিশ্যন বনায় স্মার্ট মানিয়ে কেতিয়াও সেই ঠাইত তেওঁলোকক লাভ লবলৈ নিদিয়ে আৰু স্মার্ট মানিয়ে তাতেই ট্ৰেপ কৰে। গতিকে আপোনালোকে এই ট্ৰেপবিলাকৰ পৰা বাচিবৰ কাৰণে আপোনালোকে এটা নতুন পদ্ধতিত সাপোর্ট এণ্ড ৰেজিষ্টেন্সবিলাক ড্র কৰিব, লেভেল ড্র কৰিব। অর্থাৎ এইবিলাক সাপোর্ট এণ্ড ৰেজিষ্টেন্স নহয়, এইবিলাক ডিমান্ড এণ্ড সাপ্লাই হয়, যিবিলাকৰ দ্বাৰা আপোনালোকে সঠিক সময়ত সঠিক পজিশ্যন এটা বনাই প্রফিট কৰিব পাৰিব। এতিয়া চাওক মই আপোনালোকক দেখুৱাই আছো আপোনালোকে কেনেদৰে ড্র কৰিব। এইখন নিফটি ফিফটিৰ 3 মিনিটৰ চার্ট, আপোনালোকে 3 মিনিটৰ চার্টখন খুলি লব, বেংক নিফটি হয় বা নিফটি ফিফটি হয়, মই বর্তমান নিফটি ফিফটিৰ 3 মিনিটৰ চার্টখন ড্র কৰি ৰাখিছোঁ। এতিয়া চাওক আপোনালোকে কি কৰিব, প্রথমতে আপোনালোকে দিনটোৰ প্রথম যিডাল 3 মিনিটৰ কেণ্ডেল বনিব, আপোনালোকক মই ডাঙৰকৈ দেখুৱাই আছো যে নিফটি ফিফটিৰ প্রথম 3 মিনিটৰ যিডাল কেণ্ডেল, এতিয়া চাওক এইডাল হৈছে 9:15 3 মিনিটৰ কেণ্ডেল। এই কেণ্ডেলডাল যেতিয়া ফর্ম কমপ্লিটলি ফর্ম হৈ যাব, হৈ যোৱাৰ পাছত আপোনালোকে কি কৰিব, ইয়াৰ যিটো হাই আছে হাইটোত আপোনালোকে এনেদৰে হৰাইজেণ্টেলডাল মাৰ্ক কৰিব আৰু এই কেণ্ডেলডালৰ লোত আপোনালোকে কি কৰিব, আপোনালোকে আৰু এটা অন্য এটা মাৰ্ক কৰিব। এতিয়া মাৰ্ক কৰাৰ পাছত আপোনালোকে কি কৰিব, আপোনালোকে যাব আপোনালোকৰ ফিবোনাকি টুলটোত যাব, তাৰপাছত এবাৰ ওপৰৰ পৰা তললৈ এই লেভেলটোলৈ আপোনালোকে ফিবোনাকি ড্ৰ কৰিব, ঠিক আছে। তাৰপাছত আকৌ ফিবোনাকিলৈ যাব, এইবাৰ ওপৰৰ পৰা তললৈ ড্ৰ কৰিছিলে, এইবাৰ আপোনালোকে ক্ৰছ কৰক, মানে তলৰ পৰা ওপৰলৈ এনেদৰে ফিবোনাকি ড্ৰ কৰক, ঠিক আছে। ড্ৰ কৰাৰ পিছত আপোনালোকে ইয়াত কি দেখিলে, আপোনালোকে লেভেলবিলাক আপোনালোকে কি দেখিলে যে এই 38, 50 আৰু 60 এই দুটা অভাৰলেপ হৈছে, অৰ্থাৎ এই যিটো জোন মানে 38ৰ পৰা 0.61ৰ যিটো জোন, এই জোন যিকেইটা অভাৰলেপ হৈছে সেই জোনকেইটাত আপোনালোকে এটা ৰেক্টেংগল আপোনালোকে ড্ৰ কৰি ৰাখক, ইয়াৰ পৰা এনেদৰে ৰেক্টেংগল এটা ড্ৰ কৰি ৰাখক আপোনালোকে, ঠিক আছে। তাৰপিছত আপোনালোকে কি কৰিব, ফিবোনাকিৰ যিবিলাক লাইন আছে সেই লাইনবিলাকত আপোনালোকে এডাল এডাল লাইন আপোনালোকৰ ফালৰ পৰা মাৰ্ক কৰি ৰাখক। মই যেনেকৈ এতিয়া মাৰ্ক কৰি আছোঁ দেখিছেনে, এনেদৰে আপোনালোকে লেবেলবিলাক মাৰ্ক কৰক, ওপৰত যাওক আৰু কিহলৈকে আছে লেবেলবিলাক মাৰ্ক কৰক। এনেদৰে ফিবোনাকি কি কি লেবেল আছে, যিবোৰ লেবেল আপোনালোকে সদ্যহতে ব্যৱহাৰ কৰি থাকে, দেখিছেনে 4.61, 3.61, 2.61, এই সকলোবোৰ লেবেল আপোনালোকে এনেদৰে মাৰ্ক কৰক, ঠিক আছে। মাৰ্কৰ ওপৰৰ ফালে মাৰ্ক কৰিলে এইবাৰ আপোনালোকে কি কৰিব, ফিবোনাকি তলত থকা লেবেলবিলাকো আপোনালোকে মাৰ্ক কৰক, এনেদৰে এনেদৰে ইয়াতো মাৰ্ক কৰক, তাৰপিছত আপোনালোকে চাব ইয়াতো মাৰ্ক কৰক, এনেদৰে মাৰ্ক কৰি কৰি আহি থাকক। আৰু তলত আছে আৰু এটা লেবেল, দুটা লেবেল আছে, দুইটা লেবেল আপোনালোকে এনেদৰে মাৰ্ক কৰক, ঠিক আছে। মই যেনেদৰে মাৰ্ক কৰিছোঁ আপোনালোকে চেম টু চেম আপোনালোকে এনেদৰে মাৰ্ক কৰক লেবেলখিনি। আৰু এই মাৰ্ক
এই লেভেলবিলাকেই হৈছে ইম্পৰ্টেণ্ট লেভেল। এতিয়া আপোনালোকে কি কৰিব, যিটো ফিবনাকি ড্ৰ কৰিছিলে ফিবনাকিটো আপোনালোকে ঠাইতে কি কৰক, ডিলিট কৰি দিয়ক, যাতে চাৰ্টখন আমি ক্লিনভাৱে দেখা পাওঁ। আপোনালোকে কৰক ডিলিট কৰি দিয়ক, ইয়াত মই ডিলিট কৰি দিছোঁ, দেখিছেনে, ডিলিট কৰি দিয়ক। এতিয়া আপোনালোকৰ লেভেলবিলাক ড্ৰ হৈ গ'ল। এতিয়া আপোনালোকৰ প্ৰথম কাম কি হ'ব জানেনে, যে আমি ট্ৰেডিঙত লছ কৰোঁ কি কাৰণে জানেনে, এটা কথা কাৰণেই লছ কৰোঁ, যেতিয়া আমি কল বাই কৰিব লাগে তেতিয়া আমি পুট বাই কৰোঁ, আৰু যেতিয়া আমি পুট বাই কৰিব লাগে তেতিয়া কল বাই কৰোঁ, উল্টা কৰোঁ। কিন্তু আজিৰ পৰা এই ষ্ট্ৰেটেজিটো ব্যৱহাৰ কৰিলে আপোনালোকৰ এই সমস্যাটো কেতিয়াও নহয়, মই আপোনালোকক গেৰেণ্টি দি কৈছোঁ, কেতিয়াও নহয়। কিয়নো নহয়, আপোনালোকে কি কৰিব চাওক, এই যে মই যে ৰেক্টেংগুল শ্বেপত যে বনাই থৈছোঁ এই মাৰ্কটো, দেখিছেনে, এইটো যে মই বনাই থৈছোঁ ৰেক্টেংগুল শ্বেপত, এই ৰেক্টেংগুলডালৰ ওপৰত যেতিয়ালৈকে মাৰ্কেট থাকিব তেতিয়ালৈকে আপোনালোকে কেতিয়াও পুটৰ কথা চিন্তা নকৰিব। আপোনালোকে সদায় কল পজিশ্যনৰ কথাই চিন্তা কৰিব, কিবা নতুন সুবিধা দেখি বা অপৰচুনিটি দেখি আপোনালোকে কল বাই কৰিবলৈ চাব। ক'ত যদি মাৰ্কেট এই ৰেক্টেংগুল শ্বেপটোৰ ওপৰত যেতিয়ালৈকে মাৰ্কেটে কাম কৰি থাকে আপোনালোকে পুটৰ কথা ভুলতো নাভাবিব। যেতিয়া মাৰ্কেট আহি এই ৰেক্টেংগুলটোৰ তলত কাম কৰিবলৈ ল'ব তেতিয়া আপোনালোকে পুট অপশ্যনটো খুলি ল'ব আৰু পুট অপশ্যনত অপৰচুনিটিটো বিচাৰিবলৈ চেষ্টা কৰিব। এইটো কথা আপোনালোকে সদায় মনত ৰাখিব। অৰ্থাৎ মই ক'ব বিচাৰিছোঁ, এই ৰেক্টেংগুলটোৰ ওপৰত মাৰ্কেট থকা মানে বুলিছ, আৰু এই ৰেক্টেংগুলটোৰ তলত যদি মাৰ্কেট থাকে সদায় বিয়েৰিছ হ'ব। আপোনালোকে সেইটো মনত ৰাখিব। এতিয়া আপোনালোকে পজিশ্যন কেনেকৈ বনাব জানেনে, চাওক আপুনি যদি ভালদৰে চাই দেখিব, এই মোৰ লেবেলবিলাক, মই যিবিলাক লেবেল বনাইছোঁ এইটো নহয় দেই, এইটো আগতে বনাই থোৱা লেবেল আছিলে, এইটো ডিলিট কৰি দিছোঁ। এতিয়া চাওক মই বনাই থোৱা লেবেলবিলাকত মাৰ্কেটে কেনেদৰে ৰেচপেক্ট কৰিছে মাৰ্কেটে, দেখিছেনে, ইয়াত আহিছে মাৰ্কেট, ক'ত আহিছে মাৰ্কেট, এই লেবেলটো যেতিয়া ক্ৰছ কৰিলে এই লেবেলটোৰ পৰা মাৰ্কেট চিধা ইয়াত আহিছে, ইয়াত ৰেজিষ্টেঞ্চ ফেচ কৰিছে, ফেচ কৰি মাৰ্কেট গিৰিব আৰম্ভ কৰিছে, আহি এই লেবেলটোত পাইছেহি, দেখিছেনে কেনেদৰে মাৰ্কেটখিনি চলিছে। আপোনালোকে চাওক তাৰপাছত কি কৰিলে, চাওক মাৰ্কেটে কি কৰিছে, মাৰ্কেটে এই 50% যিটো মই আপোনালোকক মই যে ৰেক্টেংগুল শ্বেপ বনাই থ'ব দিছিলোঁ, এই ৰেক্টেংগুল শ্বেপটোৰ পৰাই মাৰ্কেট কি কৰিছে, মাৰ্কেট প্ৰথমতে গিৰিছে, আপোনালোকে দেখা পাইছে মাৰ্কেট প্ৰথমতে গিৰিছে, গিৰি আহি এই ৰেক্টেংগুলটোত অৰ্থাৎ ইয়াতে কি ছাপৰ্ট লৈছে, ছাপৰ্ট লৈ পাই ইয়াৰ পৰাই মাৰ্কেট আপ হ'ব ধৰিছে। যেতিয়া এটা লেভেলৰ পৰা মাৰ্কেটে বুলিছ ছিগনেল দিব আপোনালোকে নিশ্চিত থাকে দ্বিতীয় লেভেলটো আপোনালোক যাবই, আৰু এই লেভেলটোৰ পৰা মাৰ্কেট আকৌ বুলিছ হ'ব আৰম্ভ কৰিছে, মানে এই লেভেলটো যাবই, একদম আপোনালোকে নিশ্চিত থাকক মাৰ্কেটে কেতিয়াও ফলছ নিদিয়ে এই লেভেলবিলাক। আকৌ আপোনালোকে চাওক কি দেখা পাইছে, যে মাৰ্কেটে এই লেভেলটো ক্ৰছ কৰি যেতিয়াই দিলে তেতিয়াই মাৰ্কেট গৈ এই লেভেলটো পোৱাৰ পিছতহে মাৰ্কেট ৰৈছেগৈ। গতিকে মই ক'ব বিচাৰিছোঁ এটা কথা, চাওক মানে এই যিখিনি লেভেল আমি ড্ৰ কৰিলোঁ এই লেভেলবিলাকৰ মহত্ব কি, যে এই লেভেলটো সেই মাৰ্কেটৰ ওপৰলৈ যদি ব্ৰেক কৰে তেতিয়াহ'লে মাৰ্কেট কেতিয়াও তললৈ অহাৰ প্ৰবেবিলিটি খুব কমেই। এই মাৰ্কেটটো এই লেভেলটো যদি এডাল বুলিছ কেণ্ডেলে যদি ব্ৰেক কৰি ওপৰলৈ গ'ল তেতিয়াহ'লে আপোনালোকে নিশ্চিত থাকক মাৰ্কেট ঘূৰে যদি ঘূৰিব এই লেভেলটোৰ পৰাহে ঘূৰিব, এই লেভেলটোৰ আগত মাৰ্কেট কেতিয়াও নঘূৰে। মাৰ্কেট যদি তললৈ আহে এই লেভেলটোৰ পৰাহে মাৰ্কেট আকৌ ওপৰলৈ যাব, যদি এই লেভেলটো ভাঙি তললৈ গুচি আহিলে আপোনালোকে নিশ্চিত থাকক মাৰ্কেট ক'লৈ আহিব জানেনে, যদি এই লেভেলটো যদি ভাঙি পেলাই মাৰ্কেট তললৈ আহিলে তেতিয়াহ'লে মাৰ্কেট এই লেভেলটোলৈ নিশ্চয় আহিব, এই লেভেলটো ভাঙিলে এই লেভেলটোলৈ নিশ্চয় আহিব, আপোনালোকে একদম চিয়'ৰ থাকক এই লেভেলটোলৈ আহিব। ইয়াৰ এই ষ্ট্ৰেটেজিটোৰ আৰু এটা পাৰ্ট মই বনাম, আৰু তাত দুটামান কথা ক'বলৈ আছে, নহ'লে ভিডিঅ'টো দীঘল হৈ যাবৰ কাৰণে মই এতিয়া নবনাওঁ। কিন্তু আপোনালোকে চাওক আৰু এটা কথা মই কওঁ, যে এই ষ্ট্ৰেটেজি যেতিয়া ব্যৱহাৰ কৰিব আপোনালোকে দেখা পাইছে যে মাৰ্কেট এই লেভেলটোৰ ওপৰত আছে অৰ্থাৎ বুলিছ, লগে লগে আপোনালোকে কি কৰিব, কল অপশ্যনত যাব, কল অপশ্যনৰ এখন চাৰ্ট এডামানিৰ যিখন চাৰ্ট আছে সেই চাৰ্টখন আপোনালোকে কি কৰিব, অপেন কৰি ল'ব, ইয়াত অপেন কৰি ল'ব আৰু ছেম টু ছেম কৰিব। মই যিটো কৰিছোঁ 3 মিনিটৰ চাৰ্ট অপেন কৰি ল'ব আৰু 3 মিনিটৰ চাৰ্টখনতো তেনেকৈ ফিবনাকি ওপৰতলৈ লগাই ল'ব। আপোনালোকে চাব স্পট চাৰ্টত যদি লেভেলটো যদি ব্ৰেক কৰি ওপৰত গৈছে আৰু এট দ্য ছেম টাইম যদি কল অপশ্যনৰ চাৰ্টখনতো সেই লেভেলটো ব্ৰেক কৰি ওপৰত গৈছে তেতিয়াহ'লে আপোনালোকে নিশ্চিত থাকক ডাবল কনফাৰ্মেশ্যন আপোনালোকৰ নেক্সট লেভেলটোলৈ মাৰ্কেট যাবই। আপোনালোকে যদি স্পট চাৰ্টে ব্ৰেক কৰিছে, যদি অপশ্যন চাৰ্টত সেই লেভেলটো ব্ৰেক কৰা নাই তেতিয়াহ'লে আপোনালোকে অলপ সময় ৰৈ ল'ব, আপোনালোকে টাইম দিব যে অপশ্যন চাৰ্টেও সেই লেভেলটো ব্ৰেক কৰি ওপৰত ষ্টেবল হ'বলৈ দিব।
যদি ষ্টেবল হৈ গ'ল তেতিয়াহ'লে আপোনালোকে নিশ্চিত থাকক নেক্সট লেভেলটো মাৰ্কেটে ৰিচ কৰিবই। গতিকে এই প্ৰক্ৰিয়াটো বহুত চিম্পল প্ৰক্ৰিয়া, আপোনালোকে এই প্ৰক্ৰিয়াটোৰ ওপৰত কাম কৰিবলৈ চেষ্টা কৰক আৰু মোৰ বিশ্বাস যে আপোনালোকে যদি এই প্ৰক্ৰিয়াটোৰ ওপৰত যদি কাম কৰে তেতিয়াহ'লে আপোনালোকে যথেষ্ট প্ৰফিটেবল হ'ব। তাৰপিছত আপোনালোকে যদি আৰু পিছতো চাই আপোনালোকে বহুতো তেনেকৈ আপোনালোকে প্ৰেক্টিচ কৰি চাব পাৰে, প্ৰেক্টিচ কৰিলে আপোনালোকে ইয়াত কেতিয়াও কি নহয় যে আপোনালোক নিৰাশ কেতিয়াও নহয়, আপোনালোকে ভাল ভাল পজিশ্যন পাব। মই ইয়াত এতিয়া লেবেলবিলাক ড্ৰ কৰি নাথাকোঁ, আপোনালোকে নিজে ড্ৰ কৰিব। মই যেনেকৈ কৈছোঁ প্ৰথম 3 মিনিটৰ কেণ্ডেলডালত ওপৰতলৈ আপোনালোকে কি কলা অলপ ফিবনাকি ড্ৰ কৰি লৈ আপোনালোকে লেবেলবিলাক ড্ৰ কৰিব। মই আপোনালোকক কৈছোঁ চাওক এই লেবেলটো মই আগৰ দিনা যিটো যিখন চাৰ্ট আছিলে সেই চাৰ্টখনত ফিবনাকি টুল ব্যৱহাৰ কৰিছিলোঁ, তাৰ 50% এই ৰেক্টেংগুলটো আছে। আপোনালোকে চাওক এই ৰেক্টেংগুলটোকে তাৰ আগৰ দিনা মাৰ্কেটো কেনেদৰে ৰেচপেক্ট কৰিছে, মানে আপোনালোকে ড্ৰ কৰা লেবেলবিলাক বহুত ইম্পৰ্টেণ্ট লেবেল হয় আৰু মানে ডিমাণ্ড জ'ন হয়, আৰু ইয়াৰ পৰাই কেনেদৰে মাৰ্কেট ওপৰত গৈছে দেখিছেনে, এই লেবেলটোৰ পৰাই দেখিছেনে। আৰু আপোনালোকে এটা কথা মন কৰিব যে সদায় আপোনালোকে একদম অপশ্যন চাৰ্টখনতো লগাই ল'ব, অপশ্যন চাৰ্ট আৰু স্পট চাৰ্ট দুইখনে যদি লেবেলটো যদি ওপৰলৈ বা তললৈ যদি ব্ৰেক কৰে, ওপৰলৈ যদি যায় বা তললৈ যদি যায় তেতিয়াহ'লে এটা টাইম দুইখন চাৰ্টে যেতিয়া ব্ৰেক কৰিব আপোনালোকে নিশ্চিত থাকক নেক্সট লেভেলটো মাৰ্কেটে ৰিচ কৰিবই। আপোনালোকে অপশ্যন চাৰ্ট চাই থাকক আৰু অপশ্যন চাৰ্টত আপোনালোকে 20 পইণ্ট, 30 পইণ্ট, 40 পইণ্ট যি আপোনালোকে পইণ্ট পালে পইণ্ট পাই লগালগে ওলাই যাওক আৰু আপোনালোকে ৰখি থাকিব নালাগে। মানে এইটো লেভেলৰ পৰা এইটো লেভেল যেতিয়া মাৰ্কেট পাবগৈ অপশ্যন চাৰ্টে নিশ্চয় আপোনালোকৰ প্ৰফিট হ'ব আৰু হোৱাৰ লগে লগে আপোনালোকে ওলাই যাওক। ওলাই যোৱাৰ পিছত ইয়াত আপোনালোকে মাৰ্কেটৰ বিহেভিয়াৰ চাই থাকক। তাৰপিছত মাৰ্কেটে যদি ভাল বুলিচ কেণ্ডেল এডালে যদি এই লেভেলটো আকৌ এবাৰ ওপৰলৈ ব্ৰেক কৰিলে তেতিয়াহ'লে আকৌ আপোনালোকে পজিশ্যন লওক নেক্সট লেভেলটোলৈ আৰু নেক্সট লেভেলটো যেতিয়া পাব তেতিয়া আকৌ আপোনালোকে কি কৰক প্ৰফিট বুক কৰক। এনেদৰে আপোনালোকে পজিশ্যন বনাওক আৰু যেতিয়া আপোনালোকে এনেদৰে পজিশ্যন বনাব তেতিয়ালৈকে তেতিয়া আপোনালোকৰ কি হ'ব চবতকৈ মেইন প্ৰফিটটো হ'ব কি যে আপোনালোকে ট্ৰেণ্ডৰ ছাইডত আপোনালোকে সদায় পজিশ্যন বনাবলৈ চাব। কিয়নো মই কৈছোঁ যে এই ৰেক্টেংগেলটোৰ ওপৰত যিহেতু মাৰ্কেট আছে গতিকে আমি কুট পজিশ্যন কেতিয়াও নাচাওঁ। মাৰ্কেটে বহুতো আপোনালোকক আশা দিব যে এই ইয়াৰ ওপৰত মাৰ্কেট থাকিব, দেখিছেনে মই ইয়াত দেখুৱাই আছোঁ কি কথা কৈছোঁ আপোনালোকে বুজি লওক যে চাওক এতিয়া এই ৰেক্টেংগেলটোৰ ওপৰত মাৰ্কেট আছে। আমি জানো যে এই ষ্ট্ৰেটেজিটোৰ মতে আমি জানো যে মাৰ্কেট বুলিছ কিন্তু মাৰ্কেটটো ৰিভাৰ্চেল হৈ তললৈ আহিছে। এতিয়া এইখিনি ৰিভাৰ্চেলখিনিতে বহুতে পুট পজিশ্যন বনাব কিন্তু আমি নবনাওঁ। আমি কিয় নবনাওঁ? কাৰণ আমি জানো যে প্ৰাইমেৰী ট্ৰেণ্ডটো বুলিছ হয়, কিয়নো মাৰ্কেট বৰ্তমান এই ৰেক্টেংগেলটোৰ ওপৰত আছে। গতিকে আমি এই ৰেক্টেংগেলটোৰ ওপৰত কেতিয়াও বিয়েৰিছৰ কথা নাভাবোঁ, যিমানেই মাৰ্কেটে আমাক কি নিদিয়ক লোভ নিদিয়ক। আমি সদায় ৱেইট কৰিম কল পজিশ্যন বনাবৰ বাবে। যেতিয়াই আমি কল পজিশ্যনৰ কাৰণে মকা পাম তেতিয়াই আমি মকা পে চকা বুলি যে কয় তেনেকৈ আমি কি কৰিব বিচাৰিম, পজিশ্যন ল'ব বিচাৰিম। কাৰণ এই পজিশ্যনটোৰ ওপৰত এই ৰেক্টেংগেলটোৰ ওপৰত সদায় মাৰ্কেট বুলিছ, মনত ৰাখিব। আপোনালোকে এট এ টাইম যদি মাৰ্কেট যদি স্পট চাৰ্টখন যদি এই ৰেক্টেংগেলটোৰ তলত কাম কৰি থাকে আপোনালোকে পুট পজিশ্যনটো এট দা মানি পুট পজিশ্যন খুলি লৈ বহি থাকিব, চাব যে দুই স্পট মাৰ্কেট আৰু অপশ্যন চাৰ্টে একেলগে যদি এই লেভেলটো ওপৰৰ ফালে বা তলৰ ফালে ব্ৰেক কৰিছে আপোনালোকে পজিশ্যন লওক নেক্সট লেভেলৰ কাৰণে। বহুত চিম্পল, আপোনালোকে ব্যৱহাৰ কৰি চাওক, বুট কৰোঁ আপোনালোকে প্ৰফিট কৰিব পাৰিব। আপোনালোকে বেক টেষ্ট কৰক আৰু তাৰপিছত মোক ক'ব। আৰু এটা কথা মনত ৰাখিব, ট্ৰেডিঙত সদায় চিম্পল ষ্ট্ৰেটেজিবিলাকে কামত আহে, আপোনালোকে আজে বাজে কমপ্লিকেটেড কিছুমান ষ্ট্ৰেটেজি নল'ব আৰু এই ষ্ট্ৰেটেজিটোৰে কাম কৰক। আৰু এটা কথা মই এইখিনিতে কৈ থওঁ, মই যে ইয়াত লগাই থৈছোঁ এই ছুপাৰ টেণ্ট, এই ছুপাৰ টেণ্টৰ ষ্ট্ৰেটেজিটো মই লাষ্ট ভিডিঅ'টোত মই আপোনালোকক ব্যাখ্যা কৰিছোঁ। আপোনালোকে যদি এই ষ্ট্ৰেটেজি, এই ফিবোনাকি ষ্ট্ৰেটেজিটোৰ লগত যদি এই ছুপাৰ টেণ্টৰ ষ্ট্ৰেটেজি যদি কম্বাইন কৰি পেলাই যদি ট্ৰেড কৰে বা পজিশ্যন বনায় তেতিয়াহ'লে আপোনালোকৰ 90% আপোনালোকৰ ট্ৰেড ছাকচেছফুল হ'ব, মই গেৰেণ্টি লৈছোঁ। আপোনালোকে নিজে চাওক, সোমবাৰৰ পৰা আপোনালোকে পজিশ্যন বনাবলৈ চাওক, এসপ্তাহ আপোনালোকে এই দুটা ষ্ট্ৰেটেজি কম্বাইন কৰি আপোনালোকে পজিশ্যন লওক। যদি আপোনালোকে লষ্ট হয় বা আপোনালোকৰ যদি লোকচান সঁচাকৈয়ে হয় তেতিয়াহ'লে মোক কমেণ্ট কৰিব, মই আৰু ভিডিঅ' কেতিয়াও নবনাওঁ। আপোনালোকক মই কথা দিছোঁ, আপোনালোকে চাওক, আপোনালোকে ইউজ কৰি পেলাই আপোনালোকে চাব, তাৰপিছত মোক ক'ব। ঠিক আছে, মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।